हाय माय लव्स, पुनर एटा नतुन भिडिओ लै आपनालोकर माजले आहिसु। आजि मय करिम 1 मिनिट मेडिटेशन। कामर व्यस्ततार कारणे आमि आमार मगजु आमार शरीरक शान्त करिबले आमि पाहरि जाउ। एई व्यस्ततार माजत आपनालोके केवल उलियाबो लागिब 1 मिनिट। एई 1 मिनिट मेडिटेशन टु करिबले आपनालोकक योगा मेट नालागे। आपनालोके अफिसत चकित बहि, घरत बिछनात बहि, नाइबा আপোনালোকৰ ঘৰৰ যে সিঁড়ি থাকে ষ্টেয়াৰকেচ, তাত বহিও আপোনালোকে এই মেডিটেশ্যন কৰিব পাৰে। তাৰ কাৰণে আমি খুব আৰামকে বহিব লাগিব, কমফৰ্টেবল হয়। মই যিহেতু যোগা মেটৰ ওপৰত বহিছোঁ, চ' মই সুখাসনাত বহিছোঁ আৰামকে, ঠিক আছে। যদি আপোনালোকে চকীত বহে তেতিয়াহ'লে 90 ডিগ্ৰী এংগল, মানে আপোনালোকৰ ভৰি মাটিত থৈ ধুনীয়াকে আঁঠু দুটা ভাঁজ লগাই ল'ব চিধাকে। তাৰপিছত আপোনালোকে এই মেডিটেশ্যনটো কৰিব পাৰে, হাত দুখন আঁঠুৰ ওপৰত ৰাখিব পাৰে। আৰু যিহেতু মই সুখাসনাত বহিছোঁ, মই হাত দুখন আঁঠুৰ ওপৰত ৰাখিম। এনেকৈ এতিয়া কমফৰ্টেবল হৈ বহি লওঁ, বেক ষ্ট্ৰেইট থাকিব, একদম পোনাই বহক। মুখত এটা সন্তুষ্টিৰ ভাৱ। এতিয়া ডিপ ইনহেল এণ্ড এক্সহেল। আপোনালোকে হাত দুখন এনেকৈ ৰাখিব পাৰে। লম্বা উশাহ নিশাহ ল'ম। আৰু আমি আমাৰ ভিতৰত থকা আটাইবোৰ যিমান আমাৰ টেনশ্যন আছে, দুখ আছে, চিন্তা আছে, সেইবোৰক যাবলৈ দিম। উশাহটো লৈছোঁ, খুব শান্ত অনুভৱ কৰিছোঁ, উশাহটো এৰিছোঁ আৰু মই বহুত বেছি সুখী অনুভৱ কৰিছোঁ। এতিয়া আমি চকু দুটা মেলিম। চকু দুটা মেলাৰ আগতে হাতৰ তলুৱা গৰম কৰি সেই গৰম আমি চকুৰ ওপৰত দিম। কাৰণ যিহেতু বহুত সময় আমি চকু মুদি আছিলোঁ, সেইকাৰণে হাতৰ তলুৱাৰ গৰম চকুৰ ওপৰত দিহে চকু দুটা মেলিব। এতিয়া লাহে লাহে আপোনালোকে চকু দুটা মেলিব পাৰে। এই মেডিটেশ্যনটো কৰিবলৈ কেৱল 1 মিনিট লাগে আপোনালোকক, কিন্তু এই মেডিটেশ্যনটোৱে আপোনালোকৰ মন, মগজু, শৰীৰক বহুত বেছি শান্ত কৰি তুলিব। গোটেই দিন কাম কৰি ইমান ভাগৰুৱা অনুভৱ কৰোঁ আমি, আৰু আজিকালি ইমান বেছি ষ্ট্ৰেছ, কামৰ ষ্ট্ৰেছ, টকাৰ ষ্ট্ৰেছ, ফেমিলি প্ৰব্লেম। কিন্তু এই প্ৰব্লেমবোৰৰ পৰা আমি পলাবতো নোৱাৰোঁ। এই প্ৰব্লেমবোৰৰ লগত আমি মুখামুখি হ'ব লাগিব, ফেচ কৰিব লাগিব। কেতিয়া ফেচ কৰিব পাৰিম? যেতিয়া আমাৰ মন, মগজু, শৰীৰ শান্ত হৈ থাকে। আৰু সেয়া কেনেকৈ হ'ব? মেডিটেশ্যন কৰি। জীৱন মানে উশাহ নিশাহ নহয় জানো? যেতিয়ালৈকে জীৱন আছে তেতিয়ালৈকে আমি উশাহ নিশাহ লৈ থাকিম। যেতিয়া উশাহ নিশাহৰ ওপৰত আপুনি গুৰুত্ব দিব, তেতিয়া জীৱন বহুত সুন্দৰ হৈ পৰিব। এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম। ষ্টে হেপী এণ্ড ষ্টে হেল্ডি। লাভ ইউ অল।